Hello guys, so welcome back to Wonderful Boys Channel. So I am a great video for you. Danny, no, Pokemon card. Pokemon card video for you. So today I am Pokemon card of video. Dear over the Hadiba, Kigoisa. I'm also to say, yeah, and a pie so Ami, guys, right you. Put on the beat that has to write you. So, it'll focus tomorrow. I remember I'm going to tell you, guys, but I'm going to Pokemon card. To me, have a slack walk, can I get a lot of me cobain lamine card? This is a man. I'm going to go to the house. Ergon Vmax Vmax aru
মেগাৰ লগত পার্থক্য কি হয় হেতু কব বিচাৰিব নেকি আপুনি কি হয় কওক ভিমেক্স আৰু মেগাৰ মাজৰ পার্থক্য ভিমেক্স অলমান পাৱাৰফুল হয় কিন্তু মেগাটো তাতকে অলমান ডাঙৰ আ বেসিকটো কি হয় হেতু আৰু হয় ভিস্তাৰটো বেছি পাৱাৰফুল বেসিকটো মানে সবতছে কম পাৱাৰফুল অ কিন্তু কিছমান তাতকেও বেছি থাকে বেসিকে বেসিকে মেগা খৰাব পাইব নাই নোৱাৰে পাইব পাইব নে নহয় আৰে পাৰিব পাৰিব পাইব নে নহয় কওক পাৰিব তো এটো হৈছে ভিমেক্স তো এটো সক ভিমেক্স এটো হৈছে বেসিক এইটো অলপমান পিকাচু টাইপৰ দেখিবলৈ পিকাচু নিচিনা এইটো দেখিবলৈ চাওঁ ফটো মৰা নাই ভিডিঅ' কৰি আছো তুমি কিবা কবা নেকি ছাবস্ক্রাইব কৰিবলৈ মই কি কম আমাৰ হেৰি এইটো আমি আমি গেং হয় এটা গেং নহয় আমি হৈছো গেংষ্টাৰ ইয়েছ বাই বাই তেতিয়া কাইলৈ লগ পাম ঐ এইখিনি লৈ যা কাৰ হয় এতিয়া অঁ এতিয়া এতিয়া তুমি লাষ্টৰ কবা ঐ তুমি টিপিয়ে দিলা নেকি অঁ কোৱা দিয়া তুমি লাষ্টত দিব আৰু আৰু নেক্সট ভিডিঅ' কাৰণে আমি কাইলৈ মানে বনাই দিম বাই বাই।